হাই গাইজ, আপোনালোকে নিশ্চয় ভালে আছে। আজি আমি শিদলৰ ৰেচিপি এটা দেখাম, আপোনালোকে চাই থাকিব। মোৰ হাজবেণ্ডে বনাব বাৰু ৰেচিপিটো। আজি আমি প্ৰথমবাৰৰ বাবে এই ৰেচিপিটো আৰম্ভ কৰিছোঁ। আগতে বহুতবাৰ বনাইছোঁ, কিন্তু এনেকুৱা ৰেচিপি আজি ফাৰ্ষ্ট বনাই আছোঁ। আপোনালোকক ৰেচিপিটো দেখাই আছোঁ। আৰম্ভ কৰিম আমি এতিয়া। কি হয় এইটো? এইটো এইটো কি হয় তুমি সুধিছা? এইটো নেদেখাওঁ, দেখাম নেকি? দেখুৱা। ঠিক আছে, অ'কে। এইটো হয় তোমাৰ চাই থাকাচোন, এইটো শিদল। এইটো কি কয়? শিদল এইটো শিদল মাছ। এইটো শিদল মাছ। এইটো শিদল মাছ আনিছোঁ ক'ৰ পৰা জানা? তুমি নাজানা ন? এইটো আমি শিলচৰৰ পৰা আনিছোঁ। শিলচৰৰ মানুহৰ এইটো ফেভাৰেট হয়, একদম বহুত খায় এইটো মাছ। এইটো শিদল মাছ হয়। এইটো ধুনীয়াকৈ বনাব লাগিব, শিদল মাছ। বুজিছা? এইটো শিদল মাছ হয়। শিলচৰৰ মানুহে এইবিলাক বহুত খায়। সিহঁতে ধুনীয়াকৈ বনাবও জানে। আমাক শিকাই দিছে, আমি বনাই চাম, ৰেচিপি বনাম আমি। এইটো শিদল মাছ হয়, পাইছা? অ'কে, আমি এইটো ৰেচিপি বনাই দেখাম। আমি শিদলখিনি ভালদৰে চাফা কৰি লৈছোঁ। এয়া শিদল। এতিয়া আমি শিদল বনাম আজি। এয়া ৰচুন সৰু সৰুকৈ কাটি লৈছোঁ। এয়া পিঁয়াজ, কেঁচা জলকীয়া, বাছ এইখিনি দি আমি এতিয়া শিদল আৰম্ভ কৰিম বনোৱা। দিয়া মিঠাতেল দিয়া। এয়া মিঠাতেল হয়, সৰিয়হৰ তেল। মোৰ হাজবেণ্ডে বনাই আছে। তেল বেছি নিদিয়া নেকি? অলপ লাগিব ন? তেলটো গৰম হোৱা নাই নেকি? তেল গৰম হ'লে কি দিবা? ৰচুন দিব লাগিব। Roasting garlic. Okay, after garlic, বেয়া ইংলিছ কৈ আছে। onion leaf. অনিয়ন পিছত অনিয়নটো অলপ কৰি আছোঁ কামখিনি। ফাৰ্ষ্টে গাৰ্লিক দিম, অলপ তেলটো কমাই লওঁ। গাৰ্লিকখিনি ভাজি ল'ব লাগিব। গাৰ্লিক পেষ্টখিনি হওক, পেষ্টটো দিলোঁ। গাৰ্লিক পেষ্ট। পিঁয়াজ আৰু কেঁচা জলকীয়া। কেঁচা জলকীয়া, পিঁয়াজ, এইটো ভালদৰে ভুনি ল'ব লাগিব। তাৰপিছত শিদল, অকণমান মছলা, কিবাকিবি মছলা দিব লাগিব। তাত বিশেষ বস্তু নালাগে, বিৰাটেই ধুনীয়া লাগে খাই। এইটো কাশ্মীৰী চিলি হ'লে ভাল হয়, কালাৰটো ধুনীয়া হয়। কাশ্মীৰী চিলি আছে, ৰ'বা দিম। কাশ্মীৰী চিলিটো ৰেডি হয়। আছে। কাশ্মীৰী চিলি দিব লাগিব ইয়াতে। অকণমান দিলে ভাল লাগিব, নিদিলেও একো নাই। তিনিটা ধৰণৰ শিদলৰ এইটো ৰেচিপি 3 বিধ মানে আইটেম বনাব পাৰি। এইটো আমি 3টা বনাম, কিন্তু আজি এইটো দেখুৱাইছোঁ। একদম কালি আকৌ simple বেলেগ এটা দেখুৱাম। আৰু শিদলৰ ৰেচিপি, শিদলৰ 3টা ৰেচিপি দেখাব। আৰু এটা বেলেগ দেখুৱাম। বাহ, এটা ব্ৰিঞ্জল দি। আপুনি ক'ত শিকিলে? মইতো আমাৰ শিকিছোঁ বেংগলত শিকিছোঁ। এইটো শিলচৰৰ পৰা আনা নাই জানো? শিলচৰৰ পৰা আনিছোঁ, মানে এজন তাৰে কৰিমগঞ্জৰ মানুহে মোক শিকাইছিলে। বৰ ধুনীয়া ৰেচিপি। আজি আমাক মানে ফেমিলিক বনাই খুৱাই আছে। চাওঁ কেনেকুৱা হয়। এতিয়া পিঁয়াজখিনি অলপ ভুনিছোঁ, আৰু অলপ ভুনিলে ভাল হয়। তথাপিও ইমানখিনি হ'লেও অসুবিধা নাই, আৰু অলপ কম আনি যদি পিঁয়াজখিনি ফ্ৰাই কৰি লওঁ,
অলপ ডিপ ফ্ৰাই হ'লে ভাল লাগিব, বেছি ডিপ নহয়, জাষ্ট এতিয়া আমি শিদলখিনি দিব পৰা হৈছোঁ। শিদল মাছটো এতিয়া দি দিব লাগিব। আমি শিদলখিনি দি দিলোঁ। শিদলখিনি পানীখিনি পেলাব নালাগে, ৰাখি দিয়া অলপ। আমি শিদলখিনি পিঁয়াজৰ লগত ফ্ৰাই কৰি ধোৱা পানীখিনি যে আছে পানীখিনি কামত দিব মানে। পানীখিনি মানে থাকিলে শিদলৰ যিটো ফ্লেভাৰ আছে সেই ফ্লেভাৰটো আহিব। সেইটো আমি ফ্ৰাই কৰোঁতে ভাঙি দিছোঁ, এনেকৈ ভাঙি দিম। ভালদৰে ভুনিব লাগিব। এতিয়া আমি অলপ জুইটো অলপ বেছি কমাই দিম। এই জাষ্ট ইমানখিনি হালধি আৰু অকণমানি গোন্ধটো বিৰাট ধুনীয়া স্মেল এটা ওলাই আছে। এতিয়া আমাৰ এই জলকীয়া গুড়া, কাশ্মীৰী বেছি নিদিবা, হৈ যাব। তাৰপিছত এই কাশ্মীৰী জলকীয়া, হ'ব ইমান দিলে। আমি এটা বস্তু পাহৰিছোঁ, আমি নিমখটো পাহৰিছিলোঁ। এই নিমখ ইমান দিছোঁ, লগা হ'লে আৰু দিম। এতিয়া আদা মিলি দিয়া, আদা গুড়ি দিয়া হৈছে অলৰেডি। পেষ্ট দিলা ন? পেষ্ট দিলোঁ, আদা দিলোঁ, নহৰু দিলোঁ, কেঁচা জলকীয়া দিলোঁ, পিঁয়াজ দিলোঁ। জিৰা ধনিয়া দিব লাগিব, একো নালাগে আৰু হৈ যাব। দিলে দিব পাৰে, অসুবিধা নাই। এই নিদিলে এটা শিদলৰ গোন্ধ থাকিব লাগিব, সেই গোন্ধটো গুচি গ'লে আকৌ অসুবিধা হৈ যায়। এইখিনি ইয়াতে অকণমান এই যে যিখিনি পানী আছিলে গেছটো বঢ়াই দিলোঁ, শিদল ধোৱা পানীটো অলপ দি দিলোঁ চেণ্টৰ কাৰণে। এতিয়া যেতিয়ালৈকে সেইটো মানে তেল ওলাই নাহে তেতিয়ালৈকে এইটো অলপ ভুনিব লাগিব, ধুই লাগিব। তাৰপিছত ৰেডি হৈ যাব, যিহেতু সিজিব নালাগে, ৰেডি হৈ যাব ন। তাৰপিছত ৰেডি হৈ যাব। মই বনাই পোৱা নাই, মোৰ হাজবেণ্ডে ফাৰ্ষ্ট বনাই খুৱাই আছে। চাওঁ আজি টেষ্ট কেনেকুৱা হ'ব, টেষ্ট কৰি চাম পিছত। ধুনীয়া গোন্ধ ওলাই আছে কিন্তু। গ্ৰীণ চিলি পেষ্টটো অলপ দি দিছোঁ, বেছি টেষ্টৰ কাৰণে। অলপ জ্বলাটো বেছি হ'লে ভাল। শিলচৰৰ মানুহটো জ্বলা বহুত খায়, সিহঁতে চাগে জ্বলা বেছিকৈ দিব দিছে আপোনাক। আমি এতিয়া কম জ্বলা খাওঁ, তথাপি তেওঁলোকে জ্বলা খায়। অৱশ্যে কেঁচা জ্বলা খালে একো নহয়, খাব পাৰি, মানে কালাৰ প্ৰব্লেম নাই। যদি তাৰমানে সেই যিটো কাশ্মীৰী বেছিকৈ দিয়া যায়, অলপ ৰেড কালাৰ হ'লে দেখাত ভাল লাগে। এনেই শিদল খাইছোঁ, হোটেলত বহুত জেগাত খাইছোঁ, মণিপুৰত খাইছোঁ, গ্ৰীণ কালাৰ হয়, কিন্তু আমি অলপ ডিফাৰেঞ্চ বনাইছোঁ। এইটো অকণমানি ৰেডিছ টাইপ দিছোঁ। বিলাহী দিও বনাব পাৰি, বেঙেনা দি বনাব পাৰি, কলা বেঙেনাৰো বনাব পাৰি। সেইটো আমি বনাম নেক্সট। বিলাহী দি বনাম, কলা বেঙেনাৰো বনাম। বহুত শিকি আহিছে তাৰমানে, বহুত ৰকমৰ বনাবা আৰু। এই তলত যেনেকুৱা লাগিছে ঠিক সেনেকুৱা যেতিয়ালৈকে অকণমান তলত লাগিব লাগে, তেতিয়া ভুনা হয়, বেছি ভাল লাগিব, তেতিয়াহে ভাল লাগিব। যিমান চব্জি বনাই ভুনি খোৱা হয় সিমান টেষ্টি হয়। খাব পৰা হ'বই, ৰেডি হ'বই আৰু। ৰেডি হৈ গৈছে, তথাপিও আমি আৰু এটা মিনিট ল'ম। হয়, কিন্তু ধুনীয়া গোন্ধ এটা আহি আছে, যে লাগিছে খাব বৰ পৰা। ধুনীয়া, স্মেলটো বহুত ধুনীয়া, স্মেলটো বিৰাট। আৰু এইটো খালে খুব ভাল। এই জ্বৰ নহয় ন? জ্বৰ নহয়, মেলেৰিয়া নহয়, টাইফইড নহয়, এইবোৰ কিছুমান মানে এই গাঁৱলীয়া টাইপ বস্তু যিবোৰ মানে মণিপুৰৰ ফালে খুব খায় মানুহে। মণিপুৰতো এইবিলাক কিবা হৰুম্বা নে কিবা কয়, হৰুম্বা বুলি কয়। হৰুম্বাটো অলপ বেলেগ ষ্টাইলত মই বনায়। নেক্সট ষ্টাইল দেখুৱাম হৰুম্বা বনোৱা। আজি আমাৰ ইণ্ডিয়ান ষ্টাইলত দেখুৱাইছোঁ, বেংগলী ষ্টাইলত যিটো বনায় সেইটো আমি অসমীয়া মানুহ খাই আছোঁ। আৰু আমি এতিয়া ইয়াক অলপ চেঞ্জিং কৰি অসমীয়া ষ্টাইল কৰিছোঁ আৰু জ্বলা কম দি। হৈ গ'ল, গেছত কৰিলা? এতিয়া এভৰিথিং ৰেডি। এতিয়া আমি টেষ্ট কৰিবৰ কাৰণে এবাৰ ল'ম। অ'কে, আগতে ৰেডি হৈ গৈছে। কালাৰটো দেখিবলৈ
শীতলটো ৰেডি হৈ গ'ল। এয়া ভাতেৰে খাব লাগিব, বিৰাট ধুনীয়া লাগে ভাতেৰে খাই। এতিয়া ভাতেৰে খাব দিম আব্বাক। এয়া ভাতেৰে খাই বিৰাটেই টেষ্টি লাগে। আপোনালোকেও বনাই খাব। ৰেচিপিটো ভাল লাগিলে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, কমেণ্ট কৰি জনাব কেনেকুৱা লাগিছে। আজি ফাৰ্ষ্ট বনাইছোঁ আমি। থেংক ইউ, বাই বাই।